আজি বুধবাৰ। আজি দিনটোত এনেদৰে সন্তুষ্ট কৰক গণেশক। নোহোৱা হ'ব আপোনাৰ জীৱনৰ বহু সমস্যা। কিন্তু কিদৰে পূজা কৰিব বা পূজা পদ্ধতি কি জানেনে? নমস্কাৰ, সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। পৰিয়ালৰ অশান্তি দূৰ কৰিবলৈ গণেশক পূজা কৰিলে সুফল পোৱা যায় বুলি প্ৰবাদ আছে। বুধবাৰে গণেশক পূজা কৰা হয়, অৰ্থাৎ বুধবাৰৰ দিনটো গণেশ পূজাৰ বাবে বিশেষ। গণেশক বিঘ্নিহৰ্তা বুলিও কোৱা যায়। যদি আপুনি অহৰহ সমস্যাৰ সন্মুখীন হৈ থাকে, তেন্তে বুধবাৰে কিছু ব্যৱস্থা গ্ৰহণ কৰিলে আপোনাৰ জীৱনৰ সকলো সমস্যা দূৰ হ'ব বা সমস্যাৰ পৰা আপুনি মুক্তি পাব। যিকোনো শুভকামৰ আগতে সেয়েহে গণেশ পূজাৰ এক ৰীতি থাকে। বুধবাৰটো গণেশ পূজাৰ নামত উচৰ্গা কৰা হয়, অৰ্থাৎ গণেশৰ নামতে উচৰ্গা কৰা হয়। এই দিনটোত গণেশৰ প্ৰতি পূৰ্ণ ভক্তিৰে পূজা আৰু উপবাস কৰিলে এজন ব্যক্তিৰ প্ৰতিটো কামনাই পূৰণ হয় আৰু ভগৱান গণেশে তেওঁৰ জীৱনত আহি থকা সকলো সমস্যা আঁতৰাই পেলায়। ইয়াৰ বাহিৰেও যদি এই দিনটোত কিছু জ্যোতিষৰ ব্যৱস্থা আপুনি গ্ৰহণ কৰে, তেন্তে ঋণ, ধনৰ সংকট, ব্যৱসায়, কেৰিয়াৰ আৰু সমস্যাৰ পৰা আপুনি মুক্তি পাব পাৰে। জ্যোতিষৰ মতে বুধবাৰে সম্পূৰ্ণ ৰীতি নীতিৰে গণেশক পূজা কৰিব লাগে। পূজাত 11 দুবৰি বন অৰ্পণ কৰিব লাগে। ইয়াৰ দ্বাৰা গণেশ সুখী হয় আৰু আপোনাৰ প্ৰতিটো ইচ্ছা পূৰণ কৰে। দ্বিতীয়তে, ঘৰত যদি কাজিয়া হয়, পৰিয়ালৰ লোকৰ মাজত বিচ্ছিন্নতা হয়, তেতিয়া বুধবাৰে গণেশৰ পূজাৰ সময়ত মাটিৰ চাকিত 4 কৰ্পূৰৰ টুকুৰা জ্বলাই দিব লাগে। গোটেইখিনিতে ধোঁৱা দিব, অৰ্থাৎ ঘৰখনৰ সকলোতে এই ধোঁৱা দিব। ইয়াৰ বাবে ধনাত্মক শক্তি আপোনাৰ ঘৰখনলৈ আহিব বা ঘৰত বাস কৰিব আৰু ঘৰৰ সদস্যসকলৰ মাজত প্ৰেম প্ৰীতি বাঢ়িব। তৃতীয়তে, যদি কোনো ব্যক্তিৰ ৰাশিফলত বুধ ৰাশিৰ অৱস্থা বেয়া হয়, তেন্তে কোনোবা দুখীয়া মানুহক সেউজীয়া মগু দান কৰক। সেউজীয়া মগু আপুনি এই দিনটোত খাবও পাৰে। ইয়াৰ দ্বাৰা ৰাশিফলত বুধৰ অৱস্থান ভাল হ'ব আৰু গণেশৰ কৃপা আপোনাৰ ওপৰত সদায় থাকিব। চতুৰ্থতে, জ্যোতিষৰ মতে বুধবাৰে ভগৱান গণেশৰ 20 জপ কৰাটো লাভজনক। এই দিনটোত ঔম গং গণপতায়ে নমঃ বা শ্ৰী গণেশে নমঃ এই মন্ত্ৰ জপ কৰিলে আপোনাৰ জীৱনলৈ অহা সকলো সমস্যা দূৰ হয় আৰু আপুনি আগবাঢ়িবলৈ আৰম্ভ কৰিব। পঞ্চমতে, যদি আপুনি বুধবাৰে কোনো গুৰুত্বপূৰ্ণ কামত কৰবালৈ গৈ আছে, তেতিয়া গণেশক পূজা কৰিবলৈ কেতিয়াও নাপাহৰিব। গণেশক পূজা কৰি তেওঁৰ ওপৰত তিলক লগাওক আৰু সেই তিলক আপোনাৰ কপালতো লগাওক। ইয়াৰ লগে লগে আপুনি যিটো কামৰ বাবে গৈ আছে সেয়া নিশ্চিতভাৱে সম্পূৰ্ণ হ'ব বা সুকলমে সমাধান হ'ব। ষষ্ঠতে, যদি আপুনি আপোনাৰ ব্যৱসায় বৃদ্ধি হোৱাটো বিচাৰে, তেন্তে মাটিৰ পাত্ৰ এটাত মৌ ভৰাই বুধবাৰে ঘৰৰ উত্তৰ পূব দিশত ৰাখিব। পিছদিনা সেই পাত্ৰটো তুলি লৈ পানীত বৈ যাবলৈ দিয়ক। ইয়াৰ ফলত আপোনাৰ ব্যৱসায় বৃদ্ধি হ'বলৈ আৰম্ভ কৰিব। সপ্তমতে, যদি আপুনি টকাৰ চিন্তাত আছে বা আৰ্থিক সমস্যাত ভুগি আছে, তেন্তে এপাহ পলাহ ফুল আৰু এটা নাৰিকল বগা কাপোৰত বান্ধি বুধবাৰে চন্দুকত ৰাখিব। ইয়াৰ দ্বাৰা আপোনাৰ ধনৰ সমস্যা অতি সোনকালে সমাধান হ'ব। গতিকে বুধবাৰে আপুনি এইসমূহ ব্যৱস্থা হাতত লৈ এনেদৰে গণেশক সন্তুষ্ট কৰিব পাৰিব আৰু এনে কৰিলে নোহোৱা হৈ পৰিব আপোনাৰ জীৱনৰ বহু সমস্যা। আৰু এই ক্ষেত্ৰত আপুনি কিদৰে পূজা কৰিব বা পূজা পদ্ধতি কি, এই সন্দৰ্ভতো আমি আজি জীৱন মাধুৰীৰ এই খণ্ডটোৰ জৰিয়তে আপোনালোকক অৱগত কৰালোঁ। আপোনাৰ দিনটো আৰু জীৱনটো জীপাল কৰি তোলাৰ উদ্দেশ্যেৰে প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে এই বিশেষ অনুষ্ঠান জীৱন মাধুৰী। গতিকে প্ৰতিদিনে পুৱা 7:30 প্ৰাগ নিউজ ডিজিটেল পেজত চাবলৈ নাপাহৰিব আমাৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। জীৱন মাধুৰী উপভোগ কৰক আৰু আপোনাৰ দিনটো তথা জীৱনটো আধ্যাত্মিকভাৱেৰে জীপাল কৰি তোলক।